নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে বহুতে মোক বহু প্ৰশ্ন সুধি আছে। আপোনালোকৰ প্ৰশ্নসমূহৰ উত্তৰ মই দিব পৰা নাই বিশেষ ব্যস্ততাৰ বাবে। সেই প্ৰশ্নসমূহক লৈ মই এই ভিডিঅ'টোত কথাখিনি আলোচনা কৰিব বিচাৰিছোঁ। ডি ডব্লিউৰ যি নিযুক্তি প্ৰক্ৰিয়াৰ তৃতীয়খন মেধা তালিকা প্ৰকাশ হ'বলৈ সক্ষম হ'ল, তাৰ পিছতেই যিহেতুকে আপোনালোকক ফিজিকেল ভেৰিফিকেশ্যনৰ বাবে লিষ্ট প্ৰকাশ পাইছে 29 তাৰিখৰ পৰা 2 তাৰিখৰ ভিতৰত। এতিয়া আজি 1 তাৰিখ, ভেৰিফিকেশ্যনৰ 3 নম্বৰ দিন। এই ভেৰিফিকেশ্যন প্ৰচেছটোত কি ধৰণে কেণ্ডিডেটসকলে মুখামুখি হৈছিল বা তাত কি হৈছিল, বিভিন্ন প্ৰশ্ন আপোনালোকৰ ফালৰ পৰা মোলৈ আহিছিল, তাৰ সেই ক্ষেত্ৰত মই আপোনালোকক কিছুমান কনফিউজন দূৰ কৰাৰ উদ্দেশ্যে এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ। প্ৰথমতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে ভেৰিফিকেশ্যন প্ৰচেছটোত আপোনালোকৰ বহুতৰে DLEDৰ এটা সমস্যা আছে। সেই DLEDৰ সমস্যাটো হৈছে যে অডিঅ'ল মোডত DLED কৰা কেণ্ডিডেটসকলক বেক অফিচ ভেৰিফিকেশ্যনৰ তেওঁলোকৰ ৰিমাৰ্কছত অডিঅ'ল DLED বুলি লিখি দিয়া বুলি আপোনালোকে জনাইছে। গতিকে এই ক্ষেত্ৰত বহুতেই ভয় খাই আছে যে অডিঅ'ল মোডত DLED কৰা কেণ্ডিডেটসকলৰ প্ৰাৰ্থিত্ব কেঞ্চেল যাব নেকি বা পৰৱৰ্তী মেধা তালিকাত তেওঁলোকৰ নামটো নাহিব নেকি। এই ক্ষেত্ৰত আপোনালোকক মই এটা কথা ক'ব বিচাৰোঁ যে যোৱা সময়ছোৱাত যিহেতুকে DLEDৰ চাৰ্টিফিকেটখনক লৈ বিভিন্ন সমস্যা দেখা দিয়া আমি দেখিছিলোঁ বা বিভিন্ন ভুৱা প্ৰাৰ্থী ওলাইছিল DLED ডিগ্ৰীধাৰী DLED কৰা বুলি তেওঁলোকে বিভিন্ন ভুৱাভাৱে চাকৰি লোৱা পৰিলক্ষিত হৈছিল। এই ক্ষেত্ৰত এইবাৰ কিছু সতৰ্ক হোৱা দেখা গৈছে DEE হওক বা শিক্ষা বিভাগেই হওক, তেওঁৰ এই নিযুক্তি প্ৰক্ৰিয়াটো তেওঁলোকে তন্ন তন্নকৈ নিৰীক্ষণ কৰা দেখা গৈছে। গতিকে ৰেগুলাৰ মোডত যিসকলে DLED কৰিছে তেওঁলোকৰ প্ৰব্লেম নাই বা তেওঁলোকৰ কোনো ধৰণৰ সন্দেহৰ আৱৰ্তত DEE বা শিক্ষা বিভাগে লোৱা নাই। কিন্তু যিসকলে অডিঅ'ল মোডত DLED কৰিছে, অডিঅ'ল মোডত DLED কৰা কেণ্ডিডেটসকলৰ মাজত তেওঁলোকে এটা সন্দেহৰ কাৰণ বিচাৰি পাইছে বা সন্দেহৰ কিবা গোন্ধ নিশ্চয় বিচাৰি পাইছে, যাৰ বাবে তেওঁলোকে অডিঅ'ল মোডৰ DLED কেণ্ডিডেটসকলক ফিজিকেল ভেৰিফিকেশ্যনৰ বাবে বা বেক অফিচ ভেৰিফিকেশ্যনৰ বাবে লিষ্ট আউট কৰিছে। জানিব পৰা অনুসৰি এই অডিঅ'ল মোডত DLED কেণ্ডিডেটধাৰীসকলৰ বেক অফিচ ভেৰিফিকেশ্যনত ৰিমাৰ্কছত তেওঁলোকৰ অডিঅ'ল DLED বুলি লিখি দিছে, যাৰ বাবে এতিয়া অডিঅ'লত মোডত DLED কৰা কেণ্ডিডেটসকলে কিছু শংকিত হোৱা দেখা গৈছে যে তেওঁলোকক কেঞ্চেল কৰিব নেকি, কি কাৰণে অডিঅ'ল মোডত ৰিমাৰ্কছত অডিঅ'ল মোড বুলি লিখিছে। তেওঁলোকৰ মনৰ এই শংকিত অৱস্থাটোৰ বাবে এই ভিডিঅ'টোত কথাখিনি মই আলোচনা কৰিব বিচাৰিছোঁ। বন্ধুসকল, যিটো সময়ছোৱাত বিভিন্ন DLED ভুৱা ডিগ্ৰীধাৰী কেণ্ডিডেটৰ কথা ওলাইছিল, চাকৰি কৰি থকা কেণ্ডিডেটক নিলম্বন কৰা দেখা গৈছিল, সেই ক্ষেত্ৰত DEEৰ ফালৰ পৰা বা শিক্ষা বিভাগৰ ফালৰ পৰা এই অডিঅ'ল মোডত DLED কৰা কেণ্ডিডেটসকলক কিছু সন্দেহৰ আওতাত আনিছে, তেওঁলোকৰ সেই DLED কৰা চাৰ্টিফিকেটখন ভেলিড হয়নে নহয় বা বৈধ হয়নে নহয়। তাৰমানে এইটো নহয় যে অডিঅ'ল মোডত DLED কৰা সকলো কেণ্ডিডেটকে কেঞ্চেল কৰিব, কেঞ্চেল কৰা উদ্দেশ্যে তেওঁলোকে অডিঅ'ল মোড বুলি লিখা নাই, মাত্ৰ তেওঁলোকে চিনাক্তকৰণ কৰিছে যে যি কোনখিনি কেণ্ডিডেট ৰেগুলাৰ মোডত DLED কৰিছে বা কোনখিনি কেণ্ডিডেটে অডিঅ'ল মোডত DLED কৰিছে। অডিঅ'ল মোডত DLED কৰিলেও যিসকলে বৈধভাৱে DLED কৰিছে বা তেওঁলোকৰ চাৰ্টিফিকেটৰ কোনো গণ্ডগোল নাই, ফ্ৰেছ কেণ্ডিডেট হিচাপে তেওঁলোকে DLED কৰিছে, তেওঁলোকৰ চিন্তা কৰাৰ কোনো কাৰণ নাই। তেওঁলোকে অডিঅ'ল বুলি লিখিলেও ৰিমাৰ্কছত যিয়ে নিলিখক কিয়, আপোনালোকৰ যদি চাৰ্টিফিকেটখনৰ বৈধতা আছে বা আপোনালোকে DLEDটো যদি সঁচা অৰ্থত পৰীক্ষা দি কৰিছে বা ৰবিবাৰে যিটো ক্লাছ হয় সেই ক্লাছৰ কণ্টিনিউ কৰি আপোনালোকে যদি DLEDটো কমপ্লিট কৰিছে, তেনেহ'লে আপোনালোকৰ কোনো চিন্তনীয় কাৰণ মোৰ বোধেৰে আহিব নালাগে। কেৱল মাত্ৰ তেওঁলোকে ৰেগুলাৰ আৰু অডিঅ'ল মোডত DLED কৰা কেণ্ডিডেটখিনিক তেওঁলোকে চিনাক্তকৰণ কৰিব বিচাৰিছে, যিহেতুকে যোৱা বিগত সময়ছোৱাত বিভিন্ন ভুৱা প্ৰাৰ্থী ওলাইছিল। ইয়াতে আৰু এটা কথা আহিছে যে বিভিন্ন প্ৰাৰ্থীয়ে একে বছৰতে গ্ৰেজুৱেশ্যনৰ লগতে একেলগতে DLED কৰা বুলি এটা কথা উত্থাপন হৈছিল আৰু এই ক্ষেত্ৰত বহুতে আঙুলিটো আছিল। এই ক্ষেত্ৰত মই জানিব পৰা অনুসৰি যোৱা 2018 চনত SCERTৰ ফালৰ পৰা এটা নটিফিকেশ্যন ওলাইছিল, স্পেচিয়েল এখন লেটাৰ জাৰি কৰা হৈছিল যে কিছুমান কেণ্ডিডেটক DLED কৰাবৰ বাবে SCERTৰ ফালৰ পৰা এখন স্পেচিয়েল নটিচ জাৰি হৈছিল যে সেই কেণ্ডিডেটসকলে SCERTৰ আণ্ডাৰত DLED কৰিব পাৰে। যিদৰে NIOSৰ অধীনত ব্যক্তিগত খণ্ডৰ সকলো শিক্ষককে DLED এটা কৰাৰ বাবে চৰকাৰীভাৱে নিৰ্দেশনা আহিছিল, ঠিক তেনেকুৱা SCERTৰ আণ্ডাৰতো তেনেকুৱা এখন স্পেচিয়েল লেটাৰ জাৰি হৈছিল
হৈছিল, যাৰ বাবে সেই পঢ়ি থকা কেণ্ডিডেটসকলে এছ চি আৰ টিৰ আণ্ডাৰত ডি এল এড কৰাৰ সুযোগ এটা পাইছিল। তেওঁলোকে গ্ৰেজুৱেশ্যনো কৰি আছিল আৰু এছ চি আৰ টিৰ আণ্ডাৰত ডি এল এডটো কৰ্চটো কৰিছিল। এই ক্ষেত্ৰত আপোনালোকে কোনো ধৰণৰ ভয় খোৱাৰ কোনো প্ৰয়োজনীয়তা নাই বুলি মই ভাবিছোঁ। মোৰ বোধেৰে এইটো কেঞ্চেল কৰাৰ উদ্দেশ্যে তেওঁলোকে ৰিমাৰ্কছত ODL বুলি লিখা নাই, তেওঁলোকে ব্যক্তিগত কিছুমান চিনাক্তকৰণৰ বাবে হয়তো লিখিছে। সকলো ODL মোডত ডি এল এড কৰা কেণ্ডিডেটে কেতিয়াও কেঞ্চেল নহয়। যিসকল ভুৱা আছে, ভুৱা চাৰ্টিফিকেট দিছে, সেই কেণ্ডিডেটখিনিৰ কাৰণে হয়তো বেক অফিচ ভেৰিফিকেশ্যন হোৱাৰ পিছত কেঞ্চেল হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ পিছত আৰু এটা গুৰুত্বপূৰ্ণ কথা উত্থাপন কৰিব বিচাৰিছোঁ আপোনালোকক। বহুতে ভয় খাই আছে যে বাহিৰা ইনষ্টিটিউটৰ পৰা ডি এল এড কৰা কেণ্ডিডেটসকলক গ্ৰহণযোগ্যতা আছেনে নাই বা তেওঁলোকে বৈধ বুলি ঘোষণা কৰিবনে নাই। বন্ধুসকল, বাহিৰা ইনষ্টিটিউট হ'লেও মই এই বিষয়ে কিছুমান তথ্য কালেকশ্যন কৰিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু মই ব্যৰ্থ হৈছোঁ। এই ক্ষেত্ৰত কোনো ধৰণৰ কালেকশ্যন কৰিব পৰা নাই। তথাপিতো মই যিমানখিনি জানিব পাৰিছোঁ এই ক্ষেত্ৰত আপোনালোকক এটা কথাই জনাব পাৰোঁ যে বাহিৰা ইনষ্টিটিউটত যদিও আপোনালোকে ডি এল এড কমপ্লিট কৰিছে, সেই ইনষ্টিটিউশ্যনটো যদি চৰকাৰীভাৱে এপ্ৰুভেল কৰা হয় বা চৰকাৰী ৰিকগনাইজেশ্যন কলেজ বা ইনষ্টিটিউট হয়, তেনেহ'লে সেইখনৰ পৰা যদি আপোনালোকে ডি এল এড কমপ্লিট কৰিছে তেতিয়া সেইটো তেওঁলোকে বৈধ ঘোষণা কৰিব বুলি মই জানিব পৰা গৈছে। ইয়াত আপোনালোকৰ ভয় খাবলগীয়া বিশেষ একো নাই। যদিহে আপুনি বাহিৰা ইনষ্টিটিউট হ'লেও তাৰ পৰা যদি আপুনি ৰেগুলাৰ মোডত বা যে মানে অধ্যয়ন কৰি আপুনি যদি ডি এল এডটো কমপ্লিট কৰা নাই, আপুনি যদি সেই চাৰ্টিফিকেটখন কিনি আনিছে বা সেই চাৰ্টিফিকেটখন অবৈধভাৱে কালেকশ্যন কৰিছে, তেনেহ'লে আপোনাৰ হয়তো ভয় খাবলগীয়া কথা থাকে। কিন্তু আপুনি যদি ডি এল এডটো কমপ্লিট কৰি তেওঁলোকৰ অথৰাইজ মতে আপোনালোকে চাৰ্টিফিকেটখন পাইছে, তেনেহ'লে মই ভাবোঁ এই ক্ষেত্ৰত আপোনালোকৰ ভয় খাবলগীয়া বিশেষ নাথাকে। সেইখন বৈধ বুলি হয়তো ডি ডাব্লিউয়ে ঘোষণা কৰিব। আৰু বেক অফিচ ভেৰিফিকেশ্যনত বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা কেণ্ডিডেটসকল বিশেষকৈ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বিচাৰিছে বুলি মই জানিব পাৰিছোঁ। এই চাৰ্টিফিকেটখন যিসকলৰ বিচাৰিছে আপোনালোকে দেখুৱাইছে যদি খুব ভাল কথা। যিসকলক বিচৰা নাই, বহুতকে বিচৰা নাই বুলিও জানিব পাৰিছোঁ যে যিসকলে বিচাৰিছে তেওঁলোকে দেখুৱাইছে কোনো অসুবিধা নাই, নিবিচৰাসকলৰো অসুবিধা নাই। আৰু যিসকলে অহাকালি দিনটোত ভেৰিফিকেশ্যন আছে আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন লৈ যাব, যদিহে বিচাৰে আপোনালোকে দেখুৱাব, নিবিচাৰিলে বিশেষ ক'বলগীয়া নাই। এই ক্ষেত্ৰতো কোনো ধৰণৰ আশংকা হোৱাৰ কাৰণে বেক অফিচ ভেৰিফিকেশ্যনত যিবোৰ সমস্যা হৈছে এই সমস্যাসমূহ যদিহে আপুনি এগৰাকী সম্পূৰ্ণ ফ্ৰেছ কেণ্ডিডেট হয়, কোনো বৈধতা সকলো বৈধতা আছে, আপোনাৰ কোনো অবৈধ কাৰণ নাই ডকুমেণ্টছৰ ক্ষেত্ৰত, তেনেহ'লে আপুনি কোনো ধৰণৰ চিন্তা লোৱাৰ প্ৰয়োজন নাই বুলি মই ভাবোঁ। আপোনালোকে নিশ্চিন্ত মনে থাকক, যি হয় দেখা যাব সময়ত। আৰু এটা কথা যে জি টি পি জি টি টিচাৰৰ উইড্ৰ অপশ্যনটো নিশ্চয়কৈ ৰাখিব, বহুতে সুধি আছে, পৰৱৰ্তী সময়ত নিশ্চয়কৈ ব্যৱস্থাটো ৰাখিব লাগিব, নহ'লে এই পোষ্টসমূহ হয়তো খালী হৈ ৰৈ যোৱা দেখা যাব। আৰু এইটো এটা নিযুক্তিটোৰ বাবে এটা অশুভ কাৰণ বুলি ক'ব লাগিব, পুনৰ যদি ভেকেণ্ট পোষ্ট ৰৈ যায়। যিহেতুকে শিক্ষা বিভাগৰ ফালৰ পৰা জনোৱা হৈছিল এইবাৰ তেনেকুৱা কোনো ধৰণৰ ভেকেণ্ট পোষ্ট নথকাকৈ তেওঁলোকে নিযুক্তিটো দিবলৈ বিচাৰিব। আৰু ইয়াৰ পিছতে কাট অফৰ কথা যদি ক'বলৈ যাওঁ, ফাইনেল মেৰিট লিষ্টত আপোনালোকৰ বহুতে এনেকুৱা কেণ্ডিডেট আছে ডাইৰেক্ট মোক মেছেজ কৰে বা ফোন কৰে যে মেম মোৰ ইমান আহিছে মুখখন ডিষ্ট্ৰিক্টত, মোৰ 5 নম্বৰ কমাৰ চান্স আছেনে কমিবনে, মোৰ কিমান কাট অফ কমিব, মই লিষ্টত সোমামনে, এনেকুৱা প্ৰশ্ন তেওঁলোকে ডাইৰেক্টলি সুধি দিয়ে। আচলতে এইবোৰ কথা তেনেকৈ ডাইৰেক্টলি ক'ব পৰা সুধিব পৰা কথা নহয়েই, আপোনালোকে নিজেই ভাবক। কাট অফ কমা বঢ়াৰ কথাটো কেণ্ডিডেটৰ ওপৰতে নিৰ্ভৰ কৰিব, কেণ্ডিডেট কিমানখিনি কেঞ্চেল হ'ব বা কিমানখিনি ফ্ৰেছ কেণ্ডিডেট থাকিব, কিমান নতুনকৈ সোমাব, এই গোটেই কথাখিনি পৰৱৰ্তী সময়ত নিজে নিজেই ওলাই পৰিব, এইবোৰ কোনোবাই কৈ দিয়া কথাও নহয়। আৰু এটা গুৰুত্বপূৰ্ণ কথা যে 10 মে'ৰ ভিতৰত যিহেতুকে নিযুক্তি দিয়াৰ কথা তেওঁলোকে ঘোষণা কৰিছে, কিন্তু মই যিমান দূৰ দেখিছোঁ 10 মে'ৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়াটো সম্পন্ন কৰাৰ প্ৰস্তুতি এতিয়াও সম্পন্ন হৈ উঠা নাই, প্ৰস্তুতি হৈ উঠা নাই, এইটো নিশ্চয় পিছুৱাব, ইমান সহজ নহয়। আৰু যদি এটা কথা ডাঙৰ কথা আপোনালোকক ক'ব বিচাৰোঁ, যদি 10 মে'ৰ পিছলৈ তেওঁলোকে নিযুক্তিৰ ডেটটো পিছুৱায় তেনেহ'লে মেধা তালিকা কিন্তু আপোনালোকৰ বহুখিনি ওলোৱাৰ চান্স আছে। মেধা তালিকা 6খন 7খনতে সীমাবদ্ধ হৈ নাথাকে, আপোনালোকৰ মেধা তালিকা পৰৱৰ্তী পৰ্যায়ত আৰু বেছি বেছিকৈ ওলাব। যিমানেই এই ফুলখুটিবোৰ সমাপ্তিকৰণ নহ'ব সিমানেই আপোনালোকৰ মেধা তালিকাবোৰ ওলাই গৈ থাকিব, কিন্তু যদি 10 মে'ৰ ভিতৰত আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হয় তেনেহ'লে আপোনালোকৰ 6খন 7খন মেধা তালিকাতে সীমাবদ্ধ হ'ব।